নমস্কাৰ বন্ধুসকল আজি মই আপোনালোকৰ আগত লেডি এডভোকেটসকলে এডভোকেসিত কেনেকৈ সাইন হ'ব আৰু সিহঁতৰ কিছুমান সমস্যা বা সমাজৰ মানুহে লেডি এডভোকেটসবিলাকক হীন চকুৰে চায় গতিকে প্ৰফেশ্যনত সিহঁতে কিমান ছাকচেছ হ'ব পাৰে বা হয়তো কিছুমানে হীনমন্যতাত ভোগা দেখা যায় গতিকে আমি এডভোকেসি প্ৰফেশ্যনত এই লেডিজ এডভোকেটবিলাকে শ্বাইনিং হ'বলৈ কেনেকুৱা ধৰণৰ টিপ্স অৱলম্বন কৰিব লাগে সেই বিষয়ে মই আপোনালোকৰ আগত দুই এষাৰ কথা ক'বলৈ ওলাইছোঁ। বন্ধুসকল প্ৰথমতেই আপোনালোকক ক'বলৈ ওলাইছোঁ এডভোকেচিৰ বিষয়ে। কিছুমানে এই এডভোকেচিত ভাল প্ৰফেশ্যন হিচাপে লয় যদিও কিছুমানে আকৌ ইয়াতে ভেৰি ডিফিকাল্টছ এণ্ড ইকনমিক প্ৰব্লেম ইত্যাদি ফেচ কৰিব লাগে বা মেণ্টেলি বেলেঞ্চিং চিষ্টেমত সিহঁতে খাপ খুৱাই চলিব নোৱাৰে যাৰ কাৰণে সমস্যা দেখা যায়। গতিকে মই আপোনালোকক ক'বলৈ ওলাইছোঁ যে এডভোকেচি ইজ নট এ বেড অফ ৰোচেছ। এডভোকেচি আপোনাৰ আৰামদায়ক প্ৰফেশ্যন নহয়। গতিকে এডভোকেচি কৰিবলৈ হ'লে আপুনি প্ৰচুৰ ষ্টাডি কৰিব লাগিব, অশেষ কষ্ট কৰিব লাগিব, তাৰপিছত আপোনাৰ ছাকচেছ এদিনাখন নাহে। আপুনি ডে বাই ডে ৱাইট কৰিব লাগিব, নিজকে ইষ্টাব্লিছ কৰিব লাগিব আৰু সমাজত আপুনি এটা পৰিচয় থাকিব লাগিব যে অমুক এডভোকেটজনে জনা বুজা ভাল বা তেখেতৰ কনচেপ্টবিলাক ভাল, তেখেতৰ বিহেভিয়াৰ, তেখেতৰ কথা বতৰাৰ ষ্টাইল, তেখেতৰ আচাৰ ব্যৱহাৰ, চাল চলন, পোচাক পৰিচ্ছদ বা তেখেতে সামাজিক কাম কাজৰ লগত জড়িত, সামাজিক কিছুমান ইছ্যুৰ লগত তেখেতে জড়িত, এনেকুৱা ধৰণৰ কেপাচিটি বা কোৱালিটি এজন যদি এডভোকেটৰ ওচৰত থাকে তেতিয়াহ'লে নিশ্চয় সমাজৰ মানুহে বা আপোনাৰ অঞ্চলৰ মানুহে, আপোনাৰ জিলাৰ মানুহে, আপোনাৰ প্ৰদেশৰ মানুহে আপোনাক গুৰুত্ব দিব বা আপোনাৰ পৰা ৰাইজে কিবা পৰামৰ্শ বিচাৰিছিল সেই পৰামৰ্শ যদি আপুনি আপোনাৰ ৰাইজ বা ক্লায়েণ্টক যদি আপুনি ছেটিছফাই কৰিব পাৰিছে তেতিয়াহ'লে আপোনাক বিশ্বাস কৰিব আৰু আপোনাৰ ওচৰত মানুহ দৌৰি আহিব। গতিকে এইবিলাক কাম কাজ কৰিব লাগিব। এতিয়া লেডি এডভোকেটসেই হওক বা জেন্টছ এডভোকেটসেই হওক এই বিষয়বস্তুবিলাক আপুনি মানি চলিব লাগিব। বৰ্তমান কম্পিটিশ্যন যুগ, গতিকে লেডি এডভোকেটসবিলাকে নিজকে হীনমন্যতাত ভুগিব নালাগে। সিহঁতে ছেল্ফ কনফিডেন্সত থাকিব লাগে, প্ৰচুৰ আত্মবিশ্বাস তেখেতসকলৰ লগত থাকিব লাগে আৰু তেখেতে ছিৰিয়াছলি পঢ়া শুনা কৰিব লাগিব। আৰু এটা কথা আছে, চিম্পল লিভিং এণ্ড হাই থিংকিং, এনেকুৱা ধৰণৰ নীতিবোৰ মানি চলিব লাগিব। গতিকে এডভোকেচি প্ৰফেশ্যনত সোমাই লেডি এডভোকেট এজনে যদি ভাবে যে আমাৰ ইয়াত মানে ইনকাম কেপাচিটি কম হৈ আছে, গতিকে যি ইনকাম হৈ আছে আমি ভালকৈ চলিব পৰা নাই, আমাৰ হাউচ বা আমাৰ হোমটো আমি মেইনটেইন কৰিব পৰা নাই, নিজৰ বেচিক নীডছখিনি আমি ইয়াৰ পৰা উলিয়াব পৰা নাই, এনেকুৱা ধৰণৰ যদি ভাবি থাকে তেতিয়াহ'লে সেই লেডি এডভোকেটজনে হীনমন্যতাত ভুগিব। গতিকে এইবোৰ ভুগিব নালাগে। সদায় আপোনাতকৈ তলৰ শ্ৰেণীৰ মানুহে কেনেকৈ বাচি আছে, কেনেকৈ জীয়াই আছে সেইবোৰ আপুনি চাব লাগে। গতিকে সেইবোৰ চাই আপোনাৰ মনত এটা অনুপ্ৰেৰণা, এটা আত্মবিশ্বাস, এটা সাহস যোগাব লাগে। তাৰপিছত এনেকৈ যদি ডে বাই ডে আপুনি এডভোকেচি কৰি যায়, উইথইন 10 ইয়াৰ্ছ আপুনি ষ্ট্ৰাগল কৰি সংগ্ৰাম কৰি যে এডভোকেচি প্ৰফেশ্যনত আপুনি লাগি থাকক, আপুনি এদিন ছাকচেছ হ'ব পাৰিব। আৰু আপুনি কিছুমান সামাজিক কাম কাজ কৰিব লাগে। আপুনি আপোনাৰ যদি জ্ঞান আছে, কেপাচিটি আছে, নলেজ আছে, আপুনি অলপ লিখা মেলাত থাকিব লাগে। আপুনি ল মেটাৰত হওক বা অন্য যিকোনো মেটাৰত হওক আপুনি কিছুমান আৰ্টিকেল বনাব লাগে, সেইবোৰ আপুনি লিখিব লাগে। হয়তো আপুনি ফেচবুকতো সেইবোৰ এৰি দিব পাৰে বা ইউটিউবৰ সৈতে আপুনি জড়িত হ'ব পাৰে। ইউটিউবে আপোনাক ভাল এটা কেৰিয়াৰ দিব পাৰে। আপুনি যদি যিটো বস্তু আপুনি ভাল পায়, আপুনি যিটো কামত বেছিকৈ সময় লাগি থাকে সেইটো বিষয়ৰ ওপৰত আপুনি যদি ইউটিউবত ভিডিঅ' বনায় বা আপুনি এটা চেনেল খুলি আপুনি যদি ডে বাই ডে আগবাঢ়ি যায় তেতিয়াহ'লে নিশ্চয় এদিন আপুনি ছাকচেছ হ'ব পাৰিব। গতিকে লেডিজ এডভোকেটবিলাকে এনেকৈ যদি ডে বাই ডে ব্ৰডকাষ্টিং ইণ্ডাষ্ট্ৰিত যদি আপুনি সোমাই দিব পাৰে তেতিয়াহ'লে এদিন নিশ্চয় ছাকচেছ হ'ব বুলি মই ভাবোঁ। গতিকে এই ক্ষেত্ৰত মই এজন লেডিৰ ভিতৰত কিমান এটা ক্ষমতা আছে, মানুহ এজনক কেনেকৈ আপলিফ্ট কৰিব পাৰে সেয়া মই আপোনালোকক ক'বলৈ ওলাইছোঁ। বন্ধুসকল, আমেৰিকাৰ ৰাষ্ট্ৰপতি আব্ৰাহাম লিংকনৰ কথা আপোনালোকে শুনিছে। এই আব্ৰাহাম লিংকন এদিনাখন কাৰখানাৰ শ্ৰমিকত কাম কৰিব লগা হৈছিল। তেখেতে যথেষ্ট দৰিদ্ৰ শ্ৰেণীৰ লোক আছিল, তেখেতৰ পঢ়া শুনা কৰাৰ কেপাচিটি নাছিল। এই আব্ৰাহাম লিংকনে
এন রুটলেছ নামৰ এজন মহিলাৰ লগত তেখেতৰ প্ৰেম ভাল পোৱা হৈছিল আৰু এন রুটলেজে যিমান পাৰে আব্ৰাহাম লিংকনক ভাল পাইছিল দিনত এবাৰ হ'লে লগ হোৱাৰ কাৰণে চেষ্টা কৰিছিল গোটেই দিন দুয়োজনে কাম কাজ কৰি দিনত এবাৰ হ'লেও এদিনাখন লগ কৰিছিল আৰু এন রুটলেছে আব্ৰাহাম লিংকনক যথেষ্ট ভাল খোৱা দিবৰ কাৰণে চেষ্টা কৰিছিল কিতাপ পত্ৰ কিনি দিবৰ কাৰণে চেষ্টা কৰিছিল ভাল কাপোৰ কিনি ইত্যাদি কিনি দিয়াৰ কাৰণে চেষ্টা কৰিছিল এনেকৈ কৰাৰ ফলত এন রুটলেছৰ যথেষ্ট পৰিশ্ৰম কৰিব লগা হৈছিল পৰিশ্ৰম কৰাৰ ফলত দেখা গ'ল যে এদিনাখন এন রুটলেছৰ বেমাৰ হ'ল এদিন বেমাৰ হওঁতে হওঁতে তেখেতৰ টাইফয়েড বেমাৰ হ'ল আৰু হঠাৎ তেখেতৰ মৃত্যু হৈ গ'ল এই আব্ৰাহাম লিংকনৰ প্ৰেয়সী এন রুটলেছৰ মৃত্যুত আব্ৰাহাম লিংকনে যথেষ্ট মানসিকভাৱে শাৰীৰিকভাৱে ভাঙি পৰিছিল এনেকুৱা এটা পৰ্যায় গৈছিল যে গোটেই দিন তেখেতৰ চকুৰে চকু পানী ওলাইছিল আৰু এন রুটলেছৰ সমাধি ক্ষেত্ৰত তেখেতে বহি বহি কান্দিছিল এনেকৈ কান্দা কাটা কৰাৰ পিছত আব্ৰাহাম লিংকনৰ বন্ধুসকলে ভাবিলে যে আব্ৰাহাম লিংকনে হয়তো এদিনাখন সুইচাইড বা আত্মহত্যা কৰিব গতিকে এখেতক আমি সেই ঠাইৰ পৰা লৈ যোৱাটোৱেই ভাল হ'ব এনেকৈ তেখেতক লৈ গৈছিল আৰু ভালকৈ কাপোৰ কিনি গা পা ধুৱাই তেখেতক বুজাই মানসিকভাৱে সুস্থ আৰু সবল কৰি তোলে আৰু এদিনাখন এটা মহিলাৰ ঘৰত এই আব্ৰাহাম লিংকনক থৈ আহিছিল ঘৰুৱা কাম কাজ কৰি সহায় কৰিবৰ কাৰণে এনেকৈ আব্ৰাহাম লিংকনে তেখেতৰ প্ৰেয়সীক হেৰুৱাই নতুন জীৱন এটা আৰম্ভ কৰিলে এনেকৈ আৰম্ভ কৰাৰ পিছত প্ৰথম প্ৰেয়সী এন রুটলেছক হেৰুৱাই মৃত্যু হয় তেখেতে নতুন এটা জীৱন আৰম্ভ কৰিলে আৰু এদিনাখন আৰম্ভ কৰোঁতে কৰোঁতে এজন মহিলাৰ বিয়া কৰিব বুলি প্ৰস্তাৱ আগবঢ়াইছিল কিন্তু মহিলাজনীয়ে আব্ৰাহাম লিংকনৰ প্ৰস্তাৱটো নাকচ কৰিলে তাৰপিছত আৰু এনেকৈ আব্ৰাহাম লিংকনে আৰু আগবাঢ়ি গ'ল আগবাঢ়ি যাওঁতে যাওঁতে আৰু এজন মহিলাৰ লগত তেখেতৰ প্ৰেম ভাল পোৱা হৈ গ'ল সেই মহিলাজনী আছিল মেৰী টট মেৰী টট এটা উচ্চ বংশৰ এটা আভিজাত্য ছোৱালী আছিল তেখেতৰ ধনী সম্প্ৰদায়ৰ ছোৱালী আৰু মেৰী টট খুবেই জেদী মানুহ আছিল তেখেতৰ মনত খুব জেদ আছিল মেৰী টটে তেতিয়াই কৈছিল যে মোক যিয়ে বিয়া কৰাব তেখেতে এদিন আমেৰিকাৰ ৰাষ্ট্ৰপতি হ'ব এনেকুৱা ধৰণৰ বন্ধু বান্ধৱীসকলৰ লগত কৈ ফুৰিছিল হঠাৎ কৰি এই আব্ৰাহাম লিংকন আৰু মেৰী টটৰ মাজত নতুনকৈ আকৌ ভাল পোৱা হ'ল আৰু এনেকৈ ভাল পোৱা হোৱাৰ পিছত মেৰী টটে আব্ৰাহাম লিংকনক ভাল খোৱা বস্তু দিছিল ভাল কাপোৰ কানি কিতাপ পত্ৰ আদি যোগান ধৰিছিল আৰু আইনী পৰাত সহায় কৰিছিল এনেকৈ কৰোঁতে কৰোঁতে আকৌ এদিনাখন বিয়াৰ এটা ডেট হৈ গ'ল কিন্তু দেখা গ'ল যে আব্ৰাহাম লিংকনে দৰা সাজি মেৰী টটৰ ঘৰত যাব লাগিছিল কিন্তু নগৈ তেওঁ পলাই নদীৰ পাৰত অচেতন অৱস্থাত পৰি আছিল আকৌ আব্ৰাহাম লিংকনৰ বন্ধু বান্ধৱীয়ে তেখেতক উঠাই আনিছিল আৰু মানসিকভাৱে তেখেতক সবল সুস্থ কৰি তুলিছিল এনেকৈ ডেৰ বছৰমান পিছত মেৰী টট আৰু আব্ৰাহাম লিংকনৰ মাজত এটা অনুষ্ঠানত লগ হ'ল আৰু সেই অনুষ্ঠানত লগ হোৱাৰ পিছত দুয়োজনে এটা ঘৰত গৈছিল আৰু দুয়োজনে কিছু গল্প আলাপ আলোচনা কৰাৰ এটা সুযোগ পাইছিল তেতিয়া মেৰী টটে আব্ৰাহাম লিংকনক সাৱটি খুব আপ্ৰাণ মনে কান্দিছিল মনৰ পৰা খুব বেদনাবোৰ উজাৰ কৰি দিছিল তেতিয়া আব্ৰাহাম লিংকনৰ মনটো গলি গৈছিল আৰু শেষত আব্ৰাহাম লিংকনে তেখেতৰ লগত বিয়া বহিবলৈ মান্তি হৈছিল এনেকৈ বিয়াটো হৈ গ'ল কিন্তু মেৰী টটে আকৌ ক'লে যে মোক যিহেতু বিয়া কৰিছে গতিকে আপুনি আমেৰিকাৰ ৰাষ্ট্ৰপতি হ'ব লাগিব কিন্তু আব্ৰাহাম লিংকনে সেইবোৰ কৌতূহল বুলি ভাবিছিল সিমান ছিৰিয়াছ বুলি ভবা নাছিল কিন্তু মেৰী টটে কৈছিল যে নহয় তুমি আমেৰিকাৰ ৰাষ্ট্ৰপতি হ'বই লাগিব এনেকৈ আব্ৰাহাম লিংকনে আমেৰিকাৰ ৰাজনীতিত প্ৰৱেশ কৰিলে আৰু আমেৰিকাৰ পৰা কৃতদাস প্ৰথা দূৰ কৰিবৰ কাৰণে চেষ্টা কৰিলে এনেকৈ কেইবাবাৰো নিৰ্বাচনত পৰাজয় বৰণ কৰাৰ পিছত এদিনাখন দেখা গ'ল যে আব্ৰাহাম লিংকনে আমেৰিকাৰ ৰাষ্ট্ৰপতি হৈ গ'ল গতিকে এই আব্ৰাহাম লিংকনে যে আমেৰিকাৰ ৰাষ্ট্ৰপতি হ'ব পাৰিলে ইয়াৰ আঁৰত এজন মহিলা মানুহ লুকাই আছিল সেই মহিলা মানুহজন হ'ল মেৰী টট গতিকে মহিলা মানুহৰ এজনৰ অন্তৰত কিমান আত্মবিশ্বাস কিমান এটা ক্ষমতা থাকিব পাৰে এই আপোনালোকে মেৰী টট আৰু আব্ৰাহাম লিংকনৰ প্ৰেম কাহিনীৰ জৰিয়তে আপোনালোকে জানিব পাৰিলে মই আপোনালোকক এইটো ভিডিঅ'ৰ জৰিয়তে ক'বলৈ ওলাইছোঁ যে আব্ৰাহাম লিংকনে যদি মেৰী টটৰ লগত ভাল পোৱা নহ'লহেঁতেন আগৰ প্ৰেয়সী এন রুটলেছৰ লগত যদি সংসাৰ হ'লহেঁতেন তেতিয়াহ'লে আব্ৰাহাম লিংকনে
এজন ভাল গৃহস্থ হ'ব পাৰিলেহেঁতেন আৰু মেৰিটৰ লগত ভালপোৱা হোৱাৰ পিছত আব্ৰাহাম লিংকনে আমেৰিকাৰ ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত হ'ব পাৰিলে গতিকে প্ৰেম স্বৰ্গীয় প্ৰেম শাশ্বত গতিকে প্ৰেমৰ মাজত বা এগৰাকী নাৰীৰ মাজত সৃষ্টিশীল ক্ষমতা যথেষ্ট অধিক সেইবোৰৰ জৰিয়তে নাৰী এজনে সঠিক পথত ভালকৈ আগবাঢ়ি যাব লাগে নিশ্চয় এদিনাখন লেডিজ এডভকেটবিলাকেও এডভকেচিত ছাকচেছ হ'ব পাৰিব বুলি মোৰ এটা দৃঢ় বিশ্বাস ভিডিঅ'টো যদি ভাল লাগিছে আপোনালোকে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব ধন্যবাদ জয় আই অসম